নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ মাজত লৈ আহিছোঁ দশম শ্ৰেণীৰ বিজ্ঞানৰ কেইটামান পৰীক্ষাত আহিবলগীয়া MCQ যিকেইটা তোমালোকৰ HLC পৰীক্ষা 2023 বাবে কমন আহিব পাৰে। গতিকে প্ৰশ্নকেইটা তোমালোকে চাই যাবা। 1 নম্বৰটো হৈছে, মই এটা ডবই গুড়ি কৰি লোৱা কণীৰ খোলাৰে সৈতে বিক্ৰিয়া কৰি এটা গেছ উৎপন্ন কৰে। গেছটোৱে চূণপানী খোলা কৰে। ড্ৰপটোত থাকে NaCl, HCl, LiCl, KCl। এটা এনচাৰটো কোনটো হ'ব তোমালোকৰ? KCl, হয়নে? 2 নম্বৰ দিছোঁ মই, চোৱা তলৰ কোনটো ধাতুৱে কপাৰ চাৰ্ফেটৰ ডবৰ পৰা কপাৰক অপসাৰিত কৰে? চিলভাৰ, গ'ল্ড, জিংক, মাৰ্কিউৰী। কোনটো হ'ব এনচাৰ? জিংক। জিংকে কি কৰে আমাক? কপাৰ চাল্ফেটৰ ডবৰ পৰা কপাৰক অপসাৰিত কৰে। 3 নম্বৰ দিয়া আছে, প্ৰপেনৰ অণু এটাত 10টা সহযোজী বান্ধনি থাকে, 9টা সহযোজী বান্ধনি থাকে, 8 সহযোজী বান্ধনি থাকে আৰু 11 সহযোজী বান্ধনি থাকে। ইয়াৰ অঞ্চলটো হ'ব আমাৰ 10 সহযোজী বান্ধনি থাকে, হয়নে? প্ৰপেনত চাবা তোমালোকে 10টা সহযোজী বান্ধনি আছে। 4 নম্বৰ কি দিয়া আছে, তলত দিয়া মৌলবোৰৰ পৰা ধাতুকল্পটো বাছি উলিয়া। ছডিয়াম, এলুমিনিয়াম, ক্লৰিন আৰু বৰণ দিয়া আছে। এইটো এনচাৰটো কোনটো হ'ব তোমালোকৰ? ধাতুকল্প আমাৰ কি হয়? বৰণ হ'ব, হয়? 5 নম্বৰ কুৱেশ্যন কি দিয়া আছে, এটা পদাৰ্থৰ ৰোধকতাৰ SI একক। এ নম্বৰ দিয়া আছে ওম, 2 নম্বৰ ওম মিটাৰ, 3 নম্বৰ ওম মিটাৰ ইনভাৰ্চ আৰু 2 নম্বৰ ওম মিটাৰ স্কুৱেৰ। এনচাৰটো হ'ব তোমালোকৰ ওম মিটাৰ। 6 নম্বৰ দিয়া আছে, প্ৰবাহযুক্ত দীঘল চলেনৰ এটাৰ ভিতৰত চৌম্বক ক্ষেত্ৰ ইয়াৰ প্ৰান্তৰ ফালে ক্ৰমে বাঢ়ি যায়, ইয়াৰ প্ৰান্তৰ ফালে ক্ৰমে কমি যায়, শূন্য হয় আৰু 2 নম্বৰ দিয়া আছে, সকলো বিন্দুতে একে থাকে। ইয়াৰ এনচাৰটো হ'ব সকলো বিন্দুতে একে থাকে, হয়? আকৌ একবাৰ চাই যোৱা। 1 নম্বৰ কুৱেশ্যন লৈছো, চোৱা চৰ্বি অণুৰ ইমালিফিকেশ্যন সংঘটিত কৰে ট্ৰিপ'চিনে, পেপচিনে, পিত্ত লৱণে আৰু এমাইলেজে। ইয়াৰ এনচাৰটো হ'ব তোমালোকৰ পিত্ত লৱণে। 8 নম্বৰ দিয়া আছে, কোষৰ বিভাজনত উদ্দীপনা যোগান ধৰা উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থ হ'ল অক্সিন, চাইটকাইনিন, এপচাইচিক এচিড আৰু জিবাৰেলিন। ইয়াৰে এনচাৰটো কোনটো হ'ব? চাইটকাইনিন। ইয়াৰ পিছত আছে তোমালোকৰ 9 নম্বৰ, তলৰ কোনটো জীৱ নিম্নীকৰণ আৱৰ্জনা নহয়? পাকঘৰৰ শাক পাচলিৰ আৱৰ্জনা, পুৰণি ফটা কাপোৰ, প্লাষ্টিকৰ মোনা, পুৰণি বাতৰি কাকত। কোনটো আৱৰ্জনা নহয়? জীৱ নিম্নীকৰণ, পৰিৱেশৰ লগত মিলি নোযোৱা আৱৰ্জনা হ'ল প্লাষ্টিকৰ মোনা। এবাৰ আছে তোমালোকৰ 10 নম্বৰ, চোৱা 2 ওম ৰোধৰ তাঁৰ এডাল 4টা সমান অংশত ভাগ কৰা হ'ল। অংশ 4টা সমান্তৰাল সজ্জাত সংযোগ কৰা হ'ল। সমান্তৰাল সজ্জাৰ সমতুল্য ৰোধ আৰে বুজালে 2 ওম ইষ্টু আৰ হ'ব। কোনটো হ'ব? 16 1/4, 1/8 আৰু 8 দিয়া আছে। ইয়াৰ এনচাৰটো হ'ব তোমালোকৰ 16, এ নাম্বাৰটো হ'ব, হয়? ইয়াৰ পিছত আছে তোমালোকৰ, চোৱা 11 নম্বৰটো কি দিয়া আছে, Fe2O3+2Al Al2O3+2Fe। ওপৰৰ বিক্ৰিয়াটো হ'ল এটা সংযোজন বিক্ৰিয়াৰ উদাহৰণ, এটা বিয়োজন বিক্ৰিয়াৰ উদাহৰণ, এটা অপসাৰণ বিক্ৰিয়াৰ উদাহৰণ, এটা দ্বি অপসাৰণ বিক্ৰিয়াৰ উদাহৰণ। ইয়াৰ এনচাৰটো হ'ব এটা অপসাৰণ বিক্ৰিয়াৰ উদাহৰণ। 12 নম্বৰটো কি দিয়া আছে, এটা দ্ৰৱই ৰঙা লিটমাছ নীলা কৰে, দ্ৰৱটোৰ pH হ'ল। যদি ৰঙা লিটমাছ নীলা কৰে তেতিয়া দ্ৰৱটো কি হ'ব আমাৰ? কি দ্ৰৱ হ'ব আমাৰ? ক্ষাৰক হ'ব, হয়নে? বা ক্ষাৰকীয় দ্ৰৱ হ'ব। গতিকে ক্ষাৰকীয়ৰ কি হয়, pH সদায় কি হয়? 7ৰ ওপৰত হয়। গতিকে ইয়াৰ এনচাৰটো হ'ব তোমালোকৰ ডি, মানে 10। 13 নম্বৰটো কি দিয়া আছে, তলৰ কোনটো ধাতুৱে ঠাণ্ডা পানীৰ লগত প্ৰবল বেগে বিক্ৰিয়া কৰে? Al, Fe, Na আৰু Ca। ইয়াৰ এনচাৰটো হ'ব Na, অৰ্থাৎ ছডিয়ামে প্ৰবল পানীৰ লগত সহজে প্ৰবল বেগে বিক্ৰিয়া কৰে, হয়? 14 নম্বৰ কি দিয়া আছে, মৌলৰ পৰ্যায়বৃত্ত তালিকাৰ পৰ্যায় এটাত বাওঁফালৰ পৰা সোঁফাললৈ পাৰমাণৱিক ব্যাসাৰ্ধ ক্ৰমান্বয়ে বাঢ়ে আছে, কমে, একেই থাকে, ওপৰৰ এটাও নহয়? ইয়াৰে এনচাৰ কোনটো হ'ব তোমালোকৰ? মৌলৰ পৰ্যায়বৃত্ত তালিকাত সদায় কি হয়, পৰ্যায়ত বাওঁফালৰ পৰা সোঁফাললৈ পাৰমাণৱিক ব্যাসাৰ্ধ সদায় কি হয়, কমি যায়। গতিকে এনচাৰটো হ'ব তোমালোকৰ কমে, দেই।
এবার 15 নম্বর কুয়েশন দিয়া আছে যে যিবর অঙ্গর উৎপত্তি বেলেগ কিন্তু দেখাত একে আর একে কার্য সম্পন্ন করে সেইব হল এই তোমালে পাই আছে হয় না সমসংস্থ আর সমবৃত্তি গতি ইয়ার এনসারটা কোনো হব যা কি হয় দেখাত একে হয় কিন্তু কার্যর ফলের বেলেগ বেলেগ হয় সেইবিল কি হব আমার সমবৃত্তি অঙ্গ গতি এনসারটা হব তোমালোক বি নম্বর সমবৃত্তি অঙ্গ মানে আকো একবার দেখাই দিছো সবা যিকেইটা কুয়েশন দিলে তোমালে এইবিলা এইকেইটা চাই যাবা লগতে ইয়ারপরে বহুতকেইটা ধরা তোমালোকর এইচ এল সি 2023 তাদের কমন আহিব পারে এই সায়েন্সর ব্যাপারত হয়।